পাইছে দিয়ে লগতে চিতল মাছ ডাঙৰ পিচ দিয়ে য'ত আপোনালোকে 200 টকা খাব পাৰিব গাহৰি মাংস সেই একে 200 টকা 250 এনেকৈ লয় ঠিক আছে নমস্কাৰ বন্ধুসকল পুনৰ স্বাগতম জনাইছোঁ মই অন্য এটা আজি আকৌ বিন্দাছ এটা ফুড ব্লগাৰ তো গাইছ আজি আপোনালোকৰ মাজলৈ লৈ আনিছোঁ ক্লাউড কিচেন য'ত আপোনাৰ ঘৰত বহিয়ে ধুনীয়াকৈ ফোন কৰিব ধুনীয়াকৈ তেখেতসকলে খাদ্য প্ৰভাইড কৰে ঠিক আছে খুব কম দামতে যেনেকৈ হওক চিতল মাছ হওক বা গাহৰি মাংস হওক ধুনীয়াকৈ 200 টকা প্লেট লয় চিতল মাছ আপুনি ভাবিছোঁ ভাতে মাংসই আৰু লগতে ঢেৰ কিবা আচাৰ চাচাৰ চাটনি তাতি ভাজি দিয়ে লগতে চিতল মাছ ডাঙৰ পিচ দিয়ে য'ত আপোনালোকে 200 টকা খাব পাৰিব গাহৰি মাংস সেই একে 200 টকা 250 এনেকৈ লয় ঠিক আছে তো সকলো মই আপোনাৰ এড্ৰেছটো কমেই আৰু এটা কথা এই বাইদেউগৰাকীয়ে বহুত কষ্টত আজি সংগ্ৰাম কৰি আজি ইমানটো পৰ্যন্তলৈকে পাইছে তেখেতৰ কোভিড সময়তো বহুত তেখেতসকলে মেডিকেলত ছাপ্লাই দিছে আৰু এতিয়ালৈকে মেডিকেলত দিয়ে থাকে ঠিক আছে ডেইলি 40 50 60 ওপৰ তেখেতসকলে ছাপ্লাই দিয়ে তা আপোনালোকে জাষ্ট এটা ফোন কৰিব ধুনীয়াকৈ তেখেতসকলে আপোনাৰ ঘৰত গৈ খাদ্য দি থৈ পাৰিব আৰু তেখেতসকলে কোনো ডেলিভাৰী চাৰ্জ একোৱে নলয় ঠিক আছে তো বলকচোন আজি তেখেতসকলে বনোৱা হাতেৰে খানাটো খাই চাওঁ আৰু আপোনালোকক ধুনীয়াকৈ ৰিভিউটো কওঁ ডিব্ৰুগড় মিলন নগৰতে আছে আপোনালোকে ধুনীয়াকৈ ফোন কৰি কেনে অৰ্ডাৰ দিব পাৰিব তো গাইছ এতিয়া ধুনীয়াকৈ নৱনীতা বাইদেউক চিনাকি কৰি দিব লৈছোঁ যিহেতু তেখেতে বহুত লাইফত সংগ্ৰাম কৰি আজি ইমানটো পৰ্যায়ত পাইছে আনকি কোভিডৰ টাইমত তেখেতে বহুত মানুহক হেল্প কৰিলে বহুত খানাও খোৱালে ঠিক আছে বাইদেউ কেনেকুৱা খবৰ খাতি মোৰ ভালে তোমাৰ ভালে তো বাইদেউ এটা কথা কওকচোন আপোনালোকে এই ক্লাউড কিচেনটো কেতিয়াবা খুলিলে 2020 চনৰ ছেপ্টেম্বৰ মাহৰ পৰা যেতিয়া লকডাউনৰ টাইমত কোভিডত যেতিয়া পেচেণ্টে খাব পৰা নাছিলে হস্পিটেলছবিলাকত স্পেচিয়েলি তেওঁলোকক মানে টিফিন দিবৰ কাৰণে মই টিফিন ছাৰ্ভিচটো খুলিছিলোঁ আৰু ভাবিছিলোঁ লকডাউন হৈ যায় মোৰ যিহেতু মই আগতে প্ৰাইভেট টিউটৰহে আছিলোঁ লকডাউনত মোৰ টিউশ্যন চেণ্টাৰবিলাক বন্ধ হৈ গৈছিলে যে তেতিয়াতো কিবা এটা কৰি খাবই লাগিব সেইটো কাৰণে মই টিফিন ছাৰ্ভিচটো খুলিছিলোঁ আৰু পেচেণ্টবিলাকেও মোক কৈ আছিলে কি মানে খানাৰ কাৰণে সুধি আছিলে কিবা ঘৰুৱা খাদ্য পাম নেকি তেওঁলোকক মানে ছাপ্লাই দিবৰ কাৰণে এইটো টিফিন ছাৰ্ভিচ খোলা হ'ল ভাবিছিলোঁ লকডাউন হৈ যাব মোৰ টিউশ্যন চেণ্টাৰ আকৌ আৰম্ভ কৰিম মই বন্ধ কৰি দিম কিন্তু মোৰ টিফিন ছাৰ্ভিচটো ইমানেই ধুনীয়াকৈ চলিলে যাৰ ফলত মই এতিয়া বন্ধ কৰিব নোৱাৰা হ'লোঁ ওকে তো এতিয়া মানে আপোনাৰ কোভিডৰ কেইবছৰ হৈ গ'ল এতিয়ালৈকে আপোনাৰ 4 বছৰ হৈ গ'ল তো এতিয়া চলি আছে ঠিক আছে এনেই আপুনি খাদ্য নৰ্মেল খাদ্যবিলাকে দিয়ে নৰ্মেলি দিওঁ আকৌ পাৰ্টিৱেৰ খাদ্যবোৰ দিওঁ হয় নেকি মানে ফাষ্ট ফুড আইটেমছবিলাক বনাই নেকি আপুনি ফাষ্ট ফুড পোলাও ওকে আৰু ধৰক থলুৱা খাদ্যত কি বনায় আপুনি সেয়া কুচিয়া আঞ্জা শিঙি মাছৰ আঞ্জা তাৰপাছত ছাগলী মাংসৰ এনেকুৱা থলুৱা নিচিনাকৈ বনালে মছলা নিদিওঁ তাৰ গাহৰি স্পেচিয়েল বনাওঁ আজি বনাইছে নাই গাহৰি অঁ বনাইছোঁ ওকে বঢ়িয়া গাহৰি মোৰ লগত থাকেই প্ৰায়ে থাকে গাহৰি মাংস ওকে বঢ়িয়া এইফালে আছে ভাত নেমু আৰু এইফালে পানী টেঙা বঢ়িয়া আৰু এইফালে দাইল আছে ভেন্দি আছে আৰু চিতল মাছৰ কালিয়া আৰু এইফালে আছে আলু পিটিকা আৰু এইফালে আছে খিচিৰি একদম বইল খিচিৰি দেখিছেনে আৰু এইফালে আছে কুচিয়া জোল বঢ়িয়া আৰু কেইটকাকৈ লয় আপোনালোকে এইটো এয়া 200 ওকে গোটেইখিনি আৰু এইটো কুচিয়াটোৰ 100 খিচিৰিটো 50 ৰুপিজ ওকে তো এইফালে ধুনীয়াকৈ দাদাই পেকিং কৰি লৈ যাব ডেলিভাৰ চাৰ্জ নলয় আপোনালোকে ধুনীয়াকৈ অৰ্ডাৰ দি কিনে আনিব পাৰিব অলৰেডি ডিছক্ৰিপশ্যন নাম্বাৰ থাকিবই তো এইফালে এতিয়া ধুনীয়াকৈ বাইদেৱে গাহৰি মাংস বনাব ষ্টাৰ্ট দি দিলে মিঠাতেল তেজপাত আৰু অলৰেডি দেখিছে ধুনীয়াকৈ গাহৰি মাংসটো তেখেতে মুঠি লৈছিলে মানে হালধি চালধি দি মেলি ঠিক আছে হালধি আৰু নিমখ কিবাকিবি দি মুঠি ল'লে তাৰপিছত এইফালে এতিয়া দিব আদা নহৰু পেষ্টটো তো অলৰেডি গাহৰি মাংস ধুনীয়াকৈ অলৰেডি হৈ আছে সিজি আছে কিন্তু ইয়াত কিবাকিবি বাইদেৱে ঢেৰ কিবাকিবি মিক্স কৰিছে কিন্তু সেইটো টপ চিক্ৰেট হয় বাইদেউ মোক নকয় বোলে ঠিক আছে তো একো নাই এতিয়া গাহৰি মাংসটো খাম আৰু ধুনীয়াকৈ ৰিভিউটোতো আপোনালোকক দিমেই ইয়াত কি বাইদেৱে মিক্স কৰিছে তো একো নাই তো ধুনীয়াকৈ খাম অলৰেডি দেখিছে গাহৰি মাংস হৈ গৈছে ধুনীয়াকৈ সিজি গৈছে ধুনীয়া স্মেল এটাও আহিছে তো এতিয়া খাওঁ ব'লক তো গাইছ এতিয়া সময় হৈছে খোৱা নৱনীতা টিফিন ছাৰ্ভিচ যিহেতু তেখেতে খাদ্য কমকৈ দিছে ঠিক আছে কমকৈ দিছে কিন্তু যিকেইটা মানে মেডিকেলত তেখেতসকলে ছাপ্লাই দিয়ে সেইকেইটাই দিছে ঠিক আছে আৰু ঢেৰ তেখেতসকলে দিয়ে কুচিয়া হওক শিঙি মাছৰ হওক বহুত দিয়ে কিন্তু মই ইমান নেখাওঁ তাৰমানে চ' সেইকাৰণে এতিয়া ধুনীয়াকৈ লৈ লৈছোঁ এইফালে গাহৰি মাংস দেখুৱাই দিব এইফালে গাহৰি মাংস এইফালে চিতল আছে এইফালে দাইল আছে এইফালে ভেন্দি ভাজি ঠিক আছে আৰু এইফালে আছে পানী টেঙা এইফালে নেমু দিছে জলকীয়া দিছে ঠিক আছে তো এতিয়া তেখেতসকলৰ এতিয়া নিবেদিতা বাইদেৱে ধুনীয়াকৈ বনাই দিয়া খাদ্য খাই চাওঁ ফাৰ্ষ্ট টাইম খাইছোঁ ঠিক আছে তো এতিয়া প্ৰথমতে দাইলটো ইয়াত লৈ লওঁ তো এইফালে প্ৰথম বাইট কিন্তু সঁচা কথা ক'বলৈ কালাৰটো গাহৰি মাংস যিহেতু কালাৰটো খুবেই ধুনীয়া হৈছে যিহেতু তেজপাত দিছে তেজপাতৰ এটা ফ্লেভাৰ এটা পায় ন আৰু ভাল লাগিছে এতিয়া ধুনীয়াকৈ এতিয়া খাম বাইদেউ অলৰেডি বনোৱা হৈ গ'ল যিহেতু
বাইদেৱে মেডিকেলতো ছাপ্লাই দিয়ে আকৌ কোনোবাই যদি ফোন কৰে ঘৰত যদি হোম ডেলিভাৰী কৰিব বিচাৰে ধুনীয়াকৈ তেখেতসকলে হোম ডেলিভাৰীও কৰে আৰু এতিয়া সময় আছে গাহৰি মাংস খোৱা এইফালে দেখিছেনে গাহৰি মাংস গাহৰি মাংস A1 বনাইছে মানে নহৰু আদা পেষ্ট দিছে চয়া চচো দিছে টমেটো চচ দিছে আৰু লগতে বিলাহীও কাটি কিনে দিছে আৰু ধুনীয়া ফ্লেভাৰ এটা আহিছে মুখত দিয়াৰ লগে লগে তাৰ সুন্দৰ টেষ্ট এটা পাইছোঁ ভাল লাগিছে আপোনালোকে যদি কেতিয়াবা ধৰক গাহৰি যদি খাব বিচাৰে তো ইয়াতো ধুনীয়াকৈ খাব পাৰিব জাষ্ট এটা ফোন কৰি দিব আৰু এইফালে দিছেনে চিতল মাছ চব এই চিতল মাছ আপোনাৰ মাথো ভাতে মাছে আপুনি ধুনীয়াকৈ 200 টকাত খাব পাৰিব ঠিক আছে এইফালে দেখিছেনে চিতল মাছটো ৱাও তো ভাবি চাওকচোন চিতল মাছ ক'ব গ'লে কিমান দাম 1200 টকা চাগে কেজিয়ে বা 800 টকা কেজিয়ে তেখেতসকলে ভাতে মাছে চিতল মাছে ধুনীয়াকৈ 200 টকাত প্ৰভাইড কৰিছে আৰু কি লাগে খালি এই মাছটোত বহুত কাঁইট ৱাও এতিয়া বিলাহীৰ জোলকণ বিলাহী দি বনাইছে মানে মাছৰ আঞ্জাখন বিলাহী দি বনাইছে ধুনীয়া হৈছে সাংঘাতিক ধুনীয়া হৈছে চবেই খাব পাৰিব সৰু ল'ৰা ছোৱালী বা বয়সস্থ মানুহ লাগে চবেই খাব পাৰিব আৰু বিশেষকৈ গাহৰি মাংসত হওক বা চিতল মাছতে হওক জ্বলা তেনেকৈ নাই ধুনীয়া সোৱাদ ধুনীয়া টেষ্টি আপোনাক কেতিয়াবা ধুনীয়াকৈ যদি খাব বিচাৰে গাহৰি মাংস কমতে হওক চিতল মাছে ভাতেই হওক ধুনীয়াকৈ আপোনালোকে ফোন কৰি দিব ধুনীয়াকৈ বাইদেউ বনাই মেলি আপোনাক ঘৰ দি থৈ আহিব কোনো ডেলিভাৰী চাৰ্জ নলয় ঠিক আছে তো এতিয়া তেনেকৈ খাই খতম কৰি লওঁ আৰু লাষ্টত আৰু এপিচ এইফালে গাহৰি মাংস দেখিছেনে গাহৰি মাংস A1 সুন্দৰ